জামগুৰিহাটৰ নেমু ৰপ্তানি হ'ব সুদূৰ নেদাৰলেণ্ডলৈ। নেমু খেতি প্ৰদৰ্শন কৰি গ'ল বিদেশী প্ৰতিনিধিয়ে। জামগুৰিহাটবাসীৰ বাবে সুখবৰ, সকলো ঠিকে থাকে থাকিলে হয়তো অতি কম দিনৰ ভিতৰত শোণিতপুৰ জিলাৰ জামগুৰিহাটত উৎপাদিত হোৱা নেমু ৰপ্তানি হ'ব সুদূৰ নেদাৰলেণ্ডলৈ। জামগুৰিহাটৰ উত্তৰাঞ্চলৰ উৎপাদিত হোৱা নেমু খেতি ইতিমধ্যে পৰিদৰ্শন কৰি গৈছে নেদাৰলেণ্ডৰ প্ৰতিনিধিয়ে। হাতসাগৰ তেৰনদীৰ সিপাৰৰ পৰা অহা নেডাৰলেণ্ডৰ এটি প্ৰতিনিধিৰ দলে জামগুৰিহাটৰ উত্তৰাঞ্চলৰ বালিজুৰি, মৰিখুটি, বৰ্দিকৰাই, আজাৰগুৰিকে কেইবাটাও স্থানত থকা কৃষকৰ উৎপাদিত নেমু খেতি স্বচক্ষে প্ৰদৰ্শন কৰি এই অঞ্চলৰ উৎপাদিত নেমু পৰীক্ষামূলকভাৱে নিজৰ দেশলৈ লৈ যোৱা হ'ব বুলি জানিবলৈ দিয়ে। বিদেশী প্ৰতিনিধিক সংগ দিয়ে জামগুৰিহাটৰ মূঢ়াদল গাঁৱৰ উদ্যমী কৃষক পংকজ হাজৰিকাই। কৃষক পংকজ হাজৰিকাই জানিবলৈ দিয়া মতে, যদি নেডাৰলেণ্ডৰ প্ৰতিনিধিৰ দলটোৱে তেওঁলোকৰ বিচৰা ধৰণৰ নেমুৰ স্থান জামগুৰিহাটৰ নেমুৱে লাভ কৰিবলৈ সক্ষম হয়, তেন্তে এই নেমু অকল নেডাৰলেণ্ডতে নহয় ইউৰোপৰ আন দেশসমূহলৈ ৰপ্তানি হোৱাৰ সুবিধা লাভ কৰিব। বিদেশী প্ৰতিনিধিৰ দলটোৱে জামগুৰিহাটৰ উত্তৰাঞ্চলৰ নেমু খেতি প্ৰদৰ্শন কৰাৰ পাছত চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ একক প্ৰচেষ্টাত গঢ় লৈ উঠা বিশাল কৃষি পাম কন্যাকাও প্ৰদৰ্শন কৰে। উল্লেখযোগ্য যে ইতিমধ্যে বিশেষ গুণৰ বাবে খ্যাতি অৰ্জন কৰা জামগুৰিহাটৰ উত্তৰাঞ্চলত উৎপাদিত নেমু অসমৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যলৈ ৰপ্তানি হয়। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। ধন্যবাদ জনাইছোঁ আপোনালোকক যে এই মুহূৰ্তত আমি চতিয়া সমষ্টিৰ বিশেষকৈ আমাৰ অৰুণাচলৰ নামনি অঞ্চলৰ যি আমাৰ ঠাই আছে, যেনে আজাৰগুৰি, বৰদিকৰাই, মৰিখুটি, বালিজুৰিকে আদি কৰি এই বৃহত্তৰ যিটো নেমু খেতিৰ বেল্ট আছে, সেই বেল্ট কৃষকসকলৰ কাৰণে সুখৰ খবৰ আহিছে যে সুদূৰ নেডাৰলেণ্ডৰ পৰা নেমুৰ আমাৰ ইয়াত বিচাৰি পেলাই তেওঁলোকৰ প্ৰতিনিধিবৰ্গ মিছেছ হেলিনা আৰু তেওঁৰ সংগীসকল এই নেমু খেতিৰ আমাৰ কৃষকসকলৰ মাজত সোমাই পৰিছে। আৰু আমাৰ বিধায়ক পদ্ম হাজৰিকাদেৱৰ নেতৃত্বত যি কন্যকা বহুমুখী পাম আছে, সেই পামৰ অতিথিশালাত বিধায়ক মহোদয় নিজে আৰু আমিও নিজে লগত থাকি এটা দীঘলীয়া আলোচনা কৰা হৈছে আৰু ইউৰোপীয়ান কাণ্ট্ৰিবিলাকলৈ এই নেমু নিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা লৈছে আৰু ইতিমধ্যে নেডাৰলেণ্ডৰ পৰীক্ষাগাৰত এই নেমু তেওঁলোকৰ নিয়াৰ বাবে উপযুক্ত বুলি ঘোষণা কৰিছে। আৰু খুব কম দিনৰ ভিতৰতে আমাৰ কৃষকসকলে ইমান দিনে যি হাঁহ হুমুনিয়া কাঢ়ি আছিলে, উপযুক্ত বজাৰ অভাৱত যি নেমু খেতিৰ তেওঁলোকৰ নেমু খেতিয়ে তেওঁলোকক যি মানে বিপদত পেলাইছিলে, এতিয়া আৰু সেই বিপদৰ ডাৱৰ আঁতৰিব। অতি সোনকালে নেডাৰলেণ্ড তথা ইউৰোপীয়ান কাণ্ট্ৰিবিলাকলৈ আমাৰ নদুৱাৰ অঞ্চলৰ নেমু ৰপ্তানি হ'ব। গতিকে ইয়াৰ মাধ্যমেদি, আপোনালোকৰ মাধ্যমেদি আমি সমূহ কৃষক ৰাইজলৈ এই বাৰ্তা আমি দিবলৈ পাই আজি যথেষ্ট সুখী হৈছোঁ। ধন্যবাদ।